নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছে ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো জিয়াই থকাটো ডাঙৰ কথা নহয় ডাঙৰ কথাটো হ'ল তুমি আতৰি যোৱাৰ পাছতো মানুহৰ মাজত তোমাৰ কৰ্মৰাজি আদৰ্শ জীপাল হৈ থকাটো কালবলুকাত খোজ ৰাখি থৈ যাবলৈ হলে আমি ভাল কাম কৰিবই লাগিব প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 12 আগষ্ট অসমীয়া লেখেৰে 1943 চনৰ হাউন মাহৰ 26 তাৰিখ শুক্ৰবাৰ 1602 আকবৰৰ আদালতত আবুল ফজল নিহত হয় 1676 নিউ ইংলেণ্ডত ৰেড ইণ্ডিয়ানৰ যুদ্ধ সমাপ্ত হয় 1765 মোগল সম্ৰাটে বংগ বিহাৰ আৰু উৰিষ্যাৰ অসামৰিক সামগ্ৰী ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক প্ৰেৰণ কৰে 1833 আমেৰিকাৰ চিকাগো চহৰ স্থাপন কৰা হৈছিল 1848 চনৰ আজিৰ দিনটোতে ৰেলৰ ইঞ্জিনৰ আৱিষ্কাৰক জৰ্জ ষ্টিফেনছনৰ মৃত্যু হৈছিল 1851 চনত আমেৰিকাৰ উদ্ভাৱক আইজাক ছিংগাৰে চিলাই মেচিনৰ পেটেণ্ট কৰিছিল 1877ত থমাছ এডিছনে গ্ৰামফোন উদ্ভাৱন কৰিছিল 1898ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈতে হাৱাই দ্বীপপুঞ্জৰ আনুষ্ঠানিক সংযুক্তি হয় 1901 চনত বিপিন চন্দ্ৰ পালে সাপ্তাহিক নিউ ইণ্ডিয়া প্ৰকাশ কৰে 1908 চনত বিপ্লৱী ক্ষুদিৰামক মৃত্যুদণ্ড দিয়া হয় 1908 চনৰ আজিৰ দিনটোতে অসমৰ এগৰাকী বিশিষ্ট প্ৰকৃতিবিদ চিত্ৰশিল্পী ফটোগ্ৰাফাৰ তথা তথ্যচিত্ৰ নিৰ্মাতা ৰবীন বেনাৰ্জীৰ জন্ম হৈছিল 1908ত হেনৰী ফৰ্ড মটৰ কোম্পানীয়ে প্ৰথমখন মডেল টি গাড়ীৰ নিৰ্মাণ কৰিছিল 1922 চনত কাজী নজৰুল ইছলামৰ সম্পাদনাত ধূমকেতু প্ৰকাশিত হৈছিল 1926ত লাংগল বাতৰি কাকতৰ নাম সলনি কৰি গণবাণী কৰা হৈছিল 1935ত অসমীয়া দৈনিক বাতৰি কাকত দৈনিক বাতৰি প্ৰকাশিত হয় ইয়াৰ প্ৰথম সম্পাদক আছিল নীলমণি ফুকন 1944ত জাৰ্মান নাজী বাহিনীৰ সপ্তাহজোৰা ধ্বংস বন্ধ হয় তেওঁলোকে এই সময়ছোৱাত প্ৰায় 40,000 লোকক হত্যা কৰিছিল 1949ত যুদ্ধবন্দী আৰু যুদ্ধবন্দীসকলৰ চিকিৎসাৰ ওপৰত আন্তৰ্জাতিক সন্মিলন জেনেভাত অনুমোদন জনোৱা হয় 1953ত ছোভিয়েট ইউনিয়নৰ পাৰমাণৱিক অস্ত্ৰ পৰীক্ষা আৰম্ভ হয় 1960ত প্ৰথম যোগাযোগ উপগ্ৰহ ইক' এক মহাকাশলৈ উৎক্ষেপণ কৰা হয় 1971ত মুক্তি বাহিনীয়ে আৰিখোলা দলং ধ্বংস কৰে 1976ত লেবাননৰ মাৰুনি মিলিচিয়া বাহিনীয়ে দীঘলীয়া অৱৰোধৰ পিছত ৰাজধানী বৈৰুতৰ উপকণ্ঠত থকা এটা ফিলিস্তিনী শৰণাৰ্থী শিবিৰত গণহত্যা সংঘটিত কৰে 1978ত জাপান আৰু চীনৰ মাজত শান্তি আৰু বন্ধুত্বৰ চুক্তি স্বাক্ষৰিত হয় 1981ত IBMএ তেওঁলোকৰ প্ৰথমটো ব্যক্তিগত কম্পিউটাৰ মুকলি কৰে 1985ত উগুৰা পৰ্বতত জাপান এয়াৰলাইনছৰ যাত্ৰীবাহী বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ফলত 520 জন লোকৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ